HSLC ৰিজাল্ট নটিফিকেশ্যনৰ মতে আজি দিব ৰাতিপুৱা 9টা বজাত। কিন্তু মই বৰ্তমান ৱেবছাইটখিনি অপেন কৰি চাইছোঁ, গোটেইখিনি ৱেবছাইটে প্ৰায়ভাগ ৱেবছাইটে মানে বিজি আছে। ইয়াৰ কাৰণে আপুনি এটা ৱেবছাইটত গৈ চাব পাৰিব। সেই ৱেবছাইটটো হৈছে আপোনাৰ, প্ৰথমে আপুনি ইয়াত টাইপ কৰিব মোৰ ৱেবছাইটটো myhomeagriculture.com আৰু এণ্টাৰ মাৰি দিব। আৰু নহ'লে মোৰ মোবাইলত যদি চাই আছে আপুনি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপুনি অকণ তললৈ আহিব, ইয়াত দেখিবলৈ পাইছে আছাম HSLC ৰিজাল্ট 2023। ইয়াত আপুনি ক্লিক কৰি দিব। ইয়াৰ পিছত অকণমান তললৈ আহিব, অহাৰ পিছত আপুনি দেখিবলৈ পাইছে ইয়াত নটিফিকেশ্যনটো। নটিফিকেশ্যনত যিখিনি আপোনাৰ ৱেবছাইট দিয়া আছে, প্ৰায়ভাগ ৱেবছাইটে আপোনাৰ বিজি আছে। বহুত ষ্টুডেণ্ট আহিছে কাৰণে ছাৰ্ভাৰটো ডাউন হৈ গৈছে। সেইকাৰণে আপুনি তলত দিয়া লিংকটো আপুনি এবাৰ চেক কৰি চাব পাৰে। কিন্তু মই আপোনাক এটা ৱেবছাইট দেখুৱাই দিছোঁ, সেই ৱেবছাইটটো আপোনাৰ কম্পালচৰি আপোনাৰ অপেন হ'ব। সেইকাৰণে মই এইটো লিংক প্ৰথমে দি দিছোঁ, ইউজ লিংক। ইয়াত আপুনি যদি এই লিংকটো যদি আপুনি কপি কৰি লয়, কণ্ট্ৰল চি মাৰি কপি কৰিব, মোবাইলৰ পৰা নহ'লে কপি কৰিব। ইয়াৰ পিছত আপুনি ইয়াত পেষ্ট কৰি দিব, কণ্ট্ৰল ভি মাৰি, বা আপুনি মোবাইলতো পেষ্ট কৰি দিব। ইয়াৰ পিছত আপোনাৰ এইখন ডাশবোৰ্ড অপেন হৈ যাব। আৰু ইয়াতে যেতিয়া আপোনাৰ 9টা বাজিব, এতিয়া বৰ্তমান মই যেতিয়া ৰেকৰ্ডিং কৰি আছোঁ তেতিয়া 9টা বজা নাই, বৰ্তমান 8:46 হৈছে। এতিয়া নেকি 9টা বাজিব, তেতিয়া আপোনাৰ ইয়াত ৰিজাল্টটো অপেন হৈ যাব। আৰু যদি আপুনি বাকী ৱেবছাইট কিটা চাই আপুনি দেখিবলৈ পাইছে, মই ইয়াত বাকী ৱেবছাইট কিটাও আপোনাক দেখুৱাই দিছোঁ, কোনকেইটা কোনকেইটা ৱেবছাইট আপোনাৰ নটিফিকেশ্যন দি থৈছে। প্ৰথম নটিফিকেশ্যন দি থৈছে এইটো ৱেবছাইট দেখিবলৈ পাইছে, ahsec.gov.in। এইটোতো আপুনি চেক কৰি চাব পাৰে। বৰ্তমান যদি আপুনি এইটো কপি কৰি লয়, কণ্ট্ৰল চি মাৰি আৰু ইয়াত কণ্ট্ৰল ভি মাৰি পেষ্ট কৰি দিব। মোবাইলত কৰি থাকিলেও আপুনি কণ্ট্ৰল চি কণ্ট্ৰল ভি মাৰিব পাৰে। অকণমান হেঁচি ধৰি ৰাখিব মোবাইলত হ'লে, তেতিয়া আপোনাৰ সোনকালে আহিব। দেখিছে এইটো ৱেবছাইট আপোনাৰ অপেনেই নহয়, সেইকাৰণে আপুনি এই ৱেবছাইটটো বৰ্তমান বেষ্ট ৱেবছাইট, এইটোতে আপোনাৰ সোনকালে অপেন হ'ব। আপুনি এতিয়া অপেন কৰি ৰাখি থওক, অকণমান 10 মিনিটমান আগতে অপেন কৰি ৰাখি থওক, তেতিয়া আপোনাৰ ৰিজাল্টটো আপুনি সোনকালে চাব পাৰিব। ইয়াত দেখিবলৈ হৈছে বৰ্তমান ভিজিটৰ 1 দেখাই আছে, আৰু নহ'লে অলপ পিছত আপোনাৰ ভিজিটৰ বহুত আহি যাব, সেইকাৰণে আপুনি ইয়াত ভিজিটৰ দেখিবলৈ পাব। আৰু যদি আপুনি ৰিজাল্ট চাব নাজানে, তেতিয়াহ'লে মই আপোনাক ইয়াত স্ক্ৰীনশ্বটো দি থৈছোঁ, কেনেকৈ আপুনি চাব পাৰে। ইয়াত দেখিবলৈ পাইছে এণ্টাৰ ইয়াৰ ৰোল নম্বৰ, প্ৰথমে আপোনাৰ ৰোলটো বহাব, তাৰপিছত আপুনি নম্বৰটো, ছেকেণ্ডত আপুনি নম্বৰটো বহাব, তাৰপিছত আপুনি আপোনাৰ কেপচাৰ কোডটো বহাই দিব, যিটো কেপচাৰ কোড নেকি আপোনাৰ কাষত লিখা আছে, সেই কেপচাৰ কোডটো বহাই দিব আৰু ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰাৰ লগে লগে আপোনাৰ ৰিজাল্টটো আপুনি চাব পাৰিব, আৰু বাকীখিনি আপুনি পঢ়ি চাব পাৰে পিছত। বৰ্তমান আপুনি ৰিজাল্ট চাবৰ কাৰণে এইকেইটা ৱেবছাইট যদি আপুনি ব্যৱহাৰ কৰে, তে আপোনাৰ এইকেইটা ৱেবছাইট বহুত শ্ল' হৈ আছে, সেইকাৰণে মই ইমাৰ্জেঞ্চি ভিডিঅ'টো বনাই আপোনালোকক দি দিছোঁ যে আপোনালোকে গৈ এইটো ৱেবছাইটৰ পৰা গৈ আপুনি ৰিজাল্টটো ধুনীয়াকৈ চেক কৰিব পাৰিব। আৰু যদি এইটো ৱেবছাইটত আপুনি ক্লিক কৰে, তে আপুনি ডাইৰেক্ট এইটো ৱেবছাইটলৈকে আহিবলৈ পাব। ইয়াত দেখিবলৈ পাইছে আপুনি সম্পূৰ্ণকৈ ধুনীয়াকৈ অপেন হৈ গৈছে। যদি সেই ইনফৰমেশ্যনটো হেল্পফুল লাগিল, লাইক কৰিব আৰু বেলেগেও পাবৰ কাৰণে সোনকালেই শ্বেয়াৰ কৰি দিব। ধন্যবাদ।